সকলোকে জব আপডেট ইন আসাম ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টৰ যি থাকে মটৰ ভেহিকল ইন্সপেক্টৰ অৰ্থাৎ MVI, তাৰে পদ মুকলি হৈছে। টোটেল পদ মুকলি হৈছে 26টা। এই 26টা পদৰ যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেনেহ'লে ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ মেট্ৰিক পাছ হ'ব লাগিব বা হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব, আৰু লগতে কিন্তু আপোনালোকৰ 3 বছৰ ডিপ্ল'মা ইন অট'মোবাইলত যদি আছে তেতিয়াহ'লে এই পদৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু যদি অট'মোবাইলত 3 বছৰ ডিপ্ল'মা নাই তেনেহ'লে মেকানিকেল ইঞ্জিনিয়াৰিং যদি আপোনালোকে কৰি থৈছে তেতিয়াও এই MVI পদৰ বাবে এপ্লাই কৰিব পাৰিব। যিসকলৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰি থৈছে বা মেট্ৰিক পাছ কৰা আছে আৰু লগতে যদি 3 বছৰ ডিপ্ল'মা অট'মোবাইলত আছে বা মেকানিকেল ইঞ্জিনিয়াৰিং যদি কৰি থৈছে তেনেহ'লে এই যি 26টা MVI পদ ওলাইছে এই পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু যি এপ্লাই কৰাৰ ডেট 27/5/2022 অৰ্থাৎ আজিৰ পৰা এই যি এপ্লাই কৰা ডেট ষ্টাৰ্ট হ'ব আৰু লাষ্ট ডেট হৈছে 27/6/2022। তাৰ ভিতৰত আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। আৰু যি MVI পদত যদি আপোনালোকে যিসকলে ইলিজিবল হয় আৰু এপ্লাই কৰিব বিচাৰে তেনেহ'লে যি অফিচিয়েল ৱেবছাইটটো আপোনালোকে স্ক্ৰীনত দেখাই পাইছে যি ইয়াত লিখা আছে online.apscrecruitment.in এই যি অফিচিয়েল ৱেবছাইট তাত গৈ আপোনালোকে ভিজিট কৰি অনলাইন এপ্লাই অতি সহজে কৰিব পাৰিব। ইয়াৰ উপৰিও মই এই ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনটো ইয়াৰ যি অফিচিয়েল লিংকটো দি দিম আপোনালোকে তাতে গৈ ক্লিক কৰি যি প্ৰথমে নিউ ৰেজিষ্টাৰ কৰি ল'ব তাৰপিছত সকলো এপ্লাই কৰিব পাৰিব আৰু তাতে আপোনালোকে ইনষ্ট্ৰাকশ্যনখিনিও থাকিব, তাত ভালদৰে পঢ়ি ল'ব আৰু তাৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব যদিহে ইলিজিবল হয়। আৰু লগতে এই এডভাৰটাইজমেণ্টখন এই ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনটো দি দিম, আপোনালোকে ভালদৰে পঢ়ি ল'ব পাৰিব। মই ইয়াত জাষ্ট কেইটামান যিকেইটা ইম্পৰ্টেণ্ট কথা সেইকেইটাই ইয়াত আলোচনা কৰা হ'ল। গতিকে এনেধৰণৰ যদি আপোনালোকে বিভিন্ন জবৰ সম্পৰ্কে সকলোতকৈ আগত জানিব বিচাৰে তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰে। আৰু লগতে এই যি এডভাৰটাইজৰ ৰিলেটেড আপোনালোকৰ কিবা যদি প্ৰশ্ন থাকে নিশ্চয় তলত কমেণ্ট কৰিব, মই উত্তৰ দিবলৈ নিশ্চয় চেষ্টা কৰিম। গতিকে আজিলৈ ইমানে, ধন্যবাদ।